কাজিরঙ্গার পৰা আমাৰ সাংবাদিক ৰঞ্জিত জক আছে আনহাতে মঙ্গলৰ পৰা আমাৰ সাংবাদিক মুকুটৰাজ শর্মা আছে আমি প্ৰথমে আমাৰ সাংবাদিক ৰঞ্জিত জকৰ ওচৰলৈ গৈছো ৰঞ্জিত জক আপোনাৰ ওচৰলৈ আহিছো আজি সন্ধিয়াৰ পৰা দোকান পোহাৰ বন্ধ কৰা হৈছে ৰাজ্য চৰকাৰৰ নতুন নিৰ্দেশনা এটা নহয় কেবাটাও নতুন নিৰ্দেশনা জাৰি কৰিছে কি দৃশ্য দেখিবলৈ পোৱা গৈছে নিশ্চিতভাৱে মেডিনী আমি সন্ধিয়াৰ পৰা দেখুৱাই আছো আসলে কাজিৰঙাৰ পৰিৱেশ যি আজি ৰাজ্য চৰকাৰে নতুন এছঅপি ঘোষণা কৰিলে তাৰ পিছতে স্বতঃস্ফূৰ্তভাৱে কাজিৰঙাবাসীৰ ৰাইজে সন্ধিয়া ঠিক ছয় বজাৰ লগে লগে সকলো দোকান পোহাৰ বন্ধ কৰি দিলে মই আছো এতিয়া বৰ্তমান মেডিনী মই নিশাৰ ভাগত যিটো সদা ব্যস্ত মই দেখুৱাইছোঁ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ কাজিৰঙাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত দেখুৱাইছোঁ উজনি নামনিমোৱা আচলতে গধুৰ যান বাহনসমূহ এতিয়াও চলাচল কৰি আছে কিন্তু লঘু যান বাহনৰ সংখ্যা যথেষ্ট কম দেখা গৈছে আৰু মোৰ লগত আছে কাজিৰঙাৰ সচেতন ৰাইজ আৰু প্ৰধানমন্ত্ৰীয়ে খন্তেক সময়ৰ পূৰ্বে যি দেশবাসীক সম্বোধন কৰিছিল দেশবাসীক আচলতে লকডাউনৰ পৰা বচাই ৰাখিব লাগে আৰু কিন্তু অন্তিম অস্ত্ৰ হ'ব পাৰে আচলতে লকডাউন গতিকে স্থানীয় ৰাইজ আছে তেওঁলোকক জানিব বিচাৰিম প্ৰধানমন্ত্ৰীয়ে লকডাউনৰ পৰা দেশবাসীক বচাই ৰাখিবলৈ কৈছে কিন্তু সেই কষ্ট লকডাউনো হ'ব পাৰে কি ক'ব প্ৰথমতে আমাৰ শ্ৰদ্ধাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি স্বাগতম জনাইছোঁ তেখেতে আজি যিখিনি গুৰুত্বপূৰ্ণ কেইটামান কথা কৈছে সেই কথাখিনি আমি সঁচাকে মানিব লাগিব আমাৰ আগতে কৰোণাৰ যিটো ভয়াৱহ ৰূপ আগতে লৈছিলে সেই তেনেকুৱা এটা পৰিস্থিতি যাতে আকৌ অসমলৈ বা গোটেই ভাৰতবৰ্ষ বিশ্বলৈ যাতে ঘূৰি নাহে তেনেকুৱা এটা কাৰণে আমি ৰাইজ সতৰ্ক হ'ব লাগিব আমি সকলোৱে সামাজিক দূৰত্ব বজাই চলিব লাগিব কোভিডৰ নিয়ম নীতিখিনি মানিব লাগিব তাৰ উপৰিও আমি মাস্ক পৰিধান কৰিব লাগিব আমি যদি সকলো ৰাইজ একত্ৰিত হ'লেহে কোভিডৰ লগত আমি ফাইট কৰিব পাৰিম যুৱ প্ৰজন্মক আহ্বান জনাইছে এইবাৰ কণ্টেইনমেণ্ট জোন ঘোষণা নহ'লেও হ'ব যদি যুৱ প্ৰজন্মই চুবুৰীয়ে তেওঁলোকে এটা এটা সমিতি গঠন কৰি সজাগতা কৰিব আমি সজাগতা সৃষ্টি কৰিব লাগিব যিসকল নেকি যুৱ প্ৰজন্ম যিবোৰ সচেতন ব্যক্তি তেওঁলোকে জেগাই জেগাই ভিতৰুৱা জেগাবিলাকত গাঁওবিলাকত বিভিন্ন চকত গৈ পেলাই সজাগতা সৃষ্টি কৰিব লাগিব সজাগতা সভা দিব লাগিব যাতে এনেকুৱা সভা মানে 4-5 জন লগ লাগি হ'লেও সেই মানুহখিনি সৰ্বসাধাৰণ মানুহখিনি কোভিডৰ কাৰণে ফাইট কৰিবৰ কাৰণে আমি যুঁজিবৰ কাৰণে একত্ৰিত হৈ আমি চৰকাৰ এটা সংকল্প লাগিব ল'ব লাগিব সকলো বিশ্বৰ সকলো প্ৰত্যেকজন মানুহে সংকল্প লাগিব যে আমি কোভিডৰ লগত যুঁজ কৰি আমি কোভিডক হৰুৱাব লাগিব আমাৰ সেইটোৱে সংকল্প আচলতে সেইটোকে নৰেন্দ্ৰ দামোদৰ দাস মোদী ডাঙৰীয়া সেই কথাটোকে ক'বলৈ গৈছে যাতে আমি সজাগ হ'লেহে আমি যদি প্ৰত্যেক একত্ৰিত হওঁ তেতিয়া আমি কোভিডৰ লগত ফাইটকৈ আমি কোভিডক হৰুৱাব পাৰিম এতিয়া লকডাউনৰ প্ৰয়োজনো নহ'ব এই আচলতে প্ৰধানমন্ত্ৰীৰ বক্তব্যৰ পৰা এটাই স্পষ্ট হয় ৰাইজক সজাগ হ'বলৈ আহ্বান জনাইছে যুৱ প্ৰজন্মক তেওঁ আহ্বান জনাইছে সমিতি গঠন কৰক তেওঁ চুবুৰীয়ে তেওঁলোকে আৰু কোভিডৰ বিৰুদ্ধে তেওঁলোকে সজাগতা সৃষ্টি কৰক এইবাৰ ৰাইজৰ বা যুৱ প্ৰজন্মৰ সহায় বিচাৰিছে প্ৰধানমন্ত্ৰীৰ বক্তব্যৰ পৰা এটা কথা স্পষ্ট হৈছে ৰঞ্জিত আপোনাক ধন্যবাদ জনাইছো আমাৰ আন এগৰাকী সাংবাদিক আছে পোনপটীয়া সম্প্ৰচাৰত মুকুটৰাজ শৰ্মা মুকুটৰ ওচৰলৈ আমি গৈছো মুকুটৰাজ শৰ্মা ইতিমধ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশবাসীক সম্বোধনকাৰী কৈছে যে লকডাউনৰ পৰিস্থিতিলৈ যাতে দেশখনক লৈ নাযায় ৰাজ্যখনক লৈ নাযায় অন্তিম বিকল্পহে হ'ব লাগে লকডাউন এনেধৰণৰ আহ্বানো তেওঁ কৰিছে লগতে আজিৰ পৰা ৰাজ্য চৰকাৰে নতুন নিৰ্দেশনা জাৰি কৰিছে ৰাইজে কি ক'ব ৰাইজৰ প্ৰতিক্ৰিয়া কি এই সন্দৰ্ভত মই বুজিছো মংগলদৈ চহৰৰ মাজমজিয়াত আৰু মংগলদৈ চহৰটো আমি একাংশ লোকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ ভাৱৰ আগ্ৰহে শুনিছে আৰু দেশবাসীক যি উদ্দেশ্যে ভাষণ দিছে তাৰ প্ৰতিক্ৰিয়া আমি জানিব বিচাৰিম কি ক'ব কি প্ৰতিক্ৰিয়া প্ৰধানমন্ত্ৰী যিটো ভাষণ দিছে আজি বহুত ভাল কথা দিছে যে সকলো 18 বছৰ ওপৰৰ ঊৰ্ধৰ ল'ৰা ছোৱালীক বেজী দিব ভেকচিন দিব দিছে সকলোৱে আহক বেজী লওক আমি যিটো চৰকাৰে যিখিনি নিৰ্দেশনা কৰিছে মাস্ক পিন্ধা সামাজিক দূৰত্ব বজাই ৰখা এইখিনি আমি মানিব লাগিব তেতিয়া আমি বাচিব পাৰিম নহ'লে চৰকাৰে যে সকলো কৰিব সেইটো কথা নহয় আমি নিজে নিজৰ জীৱনটো বচাব লাগিব যাতে দ্বিতীয়বাৰ আমাৰ লকডাউন নহয় লকডাউনৰ যিবিলাক অভাৱ হয় যোৱা বছৰ যিবিলাক হেৰি হৈ গ'ল মানুহৰ দুখীয়া মানুহৰ হেৰি হৈ গ'ল যাতে সেইটো নহয় তাৰ কাৰণে আমি সকলো ৰাইজক আহ্বান জনাওঁ মাস্ক পিন্ধক সামাজিক দূৰত্ব বজাই ৰাখক যাতে গেদাই নহয় এইটো মোৰ বিশেষ ক'ব লাগিব কি ক'ব আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আমি ধন্যবাদ জনাইছোঁ আমি মাস্ক পিন্ধিব লাগিব সামাজিক দূৰত্ব মানিব লাগিব চেনিটাইজ কৰিব লাগিব আৰু আমি ডেকা চামে গুৰুত্ব প্ৰদান কৰিব লাগিব আমি কালিৰ পৰাই ওলাম আমি সামাজিক দূৰত্ব মানিবৰ কাৰণে চেষ্টা কৰিম আৰু ৰাইজকো মানিবৰ কাৰণে আমি তেওঁলোকক বুজাম তেওঁলোকে যাতে আমি কোভিডটো এই প্ৰট'কলটো ৰক্ষা কৰিব লাগিব চেনিটাইজ কৰিব লাগিব সামাজিক দূৰত্ব বজাই ৰাখিব লাগিব আমি গোটেইখিনি কথা মন চেষ্টা কৰি আমি আগুৱাই যাব লাগিব মাননীয় প্ৰধানমন্ত্ৰীয়ে যিটো ৰাষ্ট্ৰজুৰি ভাষণ দিলে তাত আমি একান্ত মানে শুনিছোঁ যেনেকৈ আমি স্বচ্ছ ভাৰত অভিযান সফল হৈছিলোঁ তেনেকৈ এইটো আমি সফল হ'ব লাগিব যুৱচাম ওলাই আহিব লাগিব আনকি সৰু সৰু ল'ৰা ছোৱালী 18 বছৰৰ 9-10 সেইবিলাক ল'ৰাই যেনেকৈ প্ৰচাৰ কৰিছিলে মাক দেউতাকক কৈছিলে যেনেকৈ উৎসাহ দিছিলে স্বচ্ছ ভাৰত যেনেকৈ
তেওঁলোকে সফল কৰাইছিলে ঠিক তেনেকে আমাৰ স্কুলৰ ল'ৰা ছোৱালীবিলাকেও এইটো মৰ্মে উপলব্ধি কৰিব লাগিব আৰু তেওঁলোকে দেউতা অভিভাৱকে তেওঁলোকক শিকাব লাগিব আৰু তেওঁলোকেও যিখিনি জানে তেওঁলোকে সতৰ্ক কৰি দিব লাগিব লকডাউন হৈছে শেষ ভৰসা বুলি কৈছে লকডাউন হ'ব নালাগে না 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 লকডাউনটো আমাৰ একমাত্ৰ উপায় নহয় একচুৱেলি আৰু আমাক চৰকাৰে যিখিনি আমাক আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়া বা চৰকাৰখনে প্ৰশাসনে আমাক যিখিনি আমাক আহ্বান জনাইছে অনুৰোধ জনাইছে সেই অনুৰোধখিনি আহ্বানখিনি আমি ৰক্ষা কৰাটো প্ৰত্যেকজন নাগৰিকৰে প্ৰয়োজন আৰু এই সময়ত আমি সমালোচনা বদনাম এইবিলাক ইত্যাদিৰ বিষয়তকৈ ডাঙৰ কথা হ'ল যে চৰকাৰখনে এখন সমিতি বা বিশেষজ্ঞসকলৰ লগত আলোচনা বিলোচনা কৰি কিছুমান নিৰ্ধাৰিত নিয়ম দাঙি ধৰিছে আমাৰ আগত বিশেষজ্ঞ বা ডক্টৰছ বা আমাৰ বিজ্ঞানীসকলৰ মতে আৰু যিখিনি তেওঁলোকে নিয়ম বান্ধি দিছে সেইখিনি ভাৰতবৰ্ষৰ বা অসমৰ প্ৰত্যেকজন নাগৰিকেই মানাটো উচিত আৰু তেতিয়াহে আমি সফল হ'ব পাৰিম আৰু অন্যথা কিন্তু আমাৰ হাতত কোনো উপায় নাই আৰু লকডাউনটোৱে আমাৰ একচুৱেলি একমাত্ৰ উপায় হ'ব নালাগে আৰু আমাক যিখিনি সামাজিক দূৰত্ব আমাক যিখিনি মাস্ক পৰিধান কৰিব দিছে সেই আটাইখিনি মানি চলাটো উচিত আৰু চৰকাৰে যি গেডাৰিং মানা কৰিছে সেই গেডাৰিং আমি কৰিব নালাগে গতিকে চৰকাৰে যিটো নিয়ম দিছে আৰু তাৰ মাজত এটা ডাঙৰ কথা হ'ল যে 18 বছৰ ঊৰ্ধ্বসকলক এতিয়া ভেকচিনাইজ কৰিম বুলি কৈছে আৰু এইটো আটাইতকৈ ভাল কথা যে টীকাকৰণ যদি আমাৰ সোনকালে হৈ যায় তেতিয়াহ'লে আমি এই উপশম পাম আৰু আমাৰ আমি যুদ্ধত জয়ী হ'ব পাৰিম বুলি আমি সেই কথাটো ভাবোঁ আছে হয় চাওক ধন্যবাদ সন্মানীয় আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া আজি আমাৰ যিখিনি ভাষণ শুনিলোঁ তেখেতে আমাৰ 18 বছৰৰ ঊৰ্ধ্বৰ বা 18 বছৰৰ এটা নিৰ্ধাৰণ কৰি দিছিলে তেখেতক ধন্যবাদ জনাইছোঁ লগতে আমি ৰাজ্য চৰকাৰকো ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তাতকৈ ডাঙৰ কথা যে আমাৰ লকডাউনটো ডাঙৰ কথা নহয় যে আমি সচেতন হ'ব লাগিব আমি ৰাইজ সচেতন হ'ব লাগিব আমি আমাৰ অভিভাৱক আমি যিহেতু আমি এজন অভিভাৱক মোৰ নিজৰ দুজন বাচ্চা আছে বা মই নিজে এজন দুজন বাচ্চাৰ অভিভাৱক গতিকে আমি অভিভাৱক হিচাপে আমি ৰাইজক জনাব লাগিব যে আমি আচলতে আমাৰ যিখিনি আমাৰ সচেতন হ'ব লাগে সামাজিক দূৰত্ব বজাই ৰাখিব লাগে মাস্ক পৰিধান কৰিব লাগে ৰাইজে আচলতে এতিয়ালৈকে বুজি পোৱা নাই যে মাস্ক কিয় পৰিধান কৰিব লাগে যে মাস্কটো পৰিধান কৰাটো আমাৰ ৰাজ্য চৰকাৰ বা চৰকাৰে আমাক কোৱা নাই মাস্ক পৰিধান কৰিব লাগে বুলি কিন্তু আমি আজি বহুদিন যোৱা বছৰৰ পৰা আজি মোৰ 10খন মাস্ক আছে মোৰ হাতত 10খন মাস্ক আমি আজি সেই মাস্কবিলাক সলাই সলাই পিন্ধি আছোঁ যিহেতু আমি সচেতন হ'ব লাগিব আমি সদায় সচেতন হ'ব লাগিব ধন্যবাদ হয় মুকুতৰাজ শৰ্মা আপোনাক ধন্যবাদ জনাইছোঁ এইদৰে ৰাইজে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশবাসীক যি আহ্বান জনাইছে সেই আহ্বানৰ প্ৰতি সঁহাৰি জনাইছে এই সকলোকে আৰু স্বচ্ছ ভাৰত যিদৰে এক সফল অভিযান হৈছিল ঠিক তেনেদৰে এই কোভিড অভিযান আৰু এই অভিযানকো সফল কৰিব লাগিব বুলি সকলোৱে কোৱা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত আমাৰ সৈতে আছে মহানগৰীৰ পৰা আমাৰ সাংবাদিক হাফিজুর রহমান হাফিজুৰৰ সৈতে এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ হাফিজুৰ আমি আপোনাৰ পৰা জানিব বিচাৰিম যিহেতু কিছু সময় পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশবাসীক সম্বোধন কৰিছে তেওঁ কৈছে যে লকডাউন অন্তিমটো বিকল্পহে হ'ব লাগে লগতে আজি ৰাজ্য চৰকাৰে নতুন নীতি নিৰ্দেশনা জাৰি কৰিছে ৰাইজৰ প্ৰতিক্ৰিয়া আমি জানিব বিচাৰিম আচলতে আজি সন্ধিয়া 6 বজাৰ লগে লগে মহানগৰীৰ সমগ্ৰ দোকান পোহাৰসমূহ বন্ধ কৰা দেখিবলৈ পোৱা গৈছে কিয়নো দ্ৰুতভাৱে ইতিমধ্যে গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যত কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পাই গৈছে আৰু আজিৰ দিনটোত যদি চোৱা যায় আজিৰ দিনটোত সমগ্ৰ ৰাজ্যজুৰি প্ৰায় 1651গৰাকী ব্যক্তি কোভিড আক্ৰান্ত হৈছে আৰু ইয়াৰে অধিকাংশ অৰ্থাৎ 542গৰাকী ৰোগী কামৰূপ মহানগৰ জিলাৰ আৰু সেয়েহে আজি ৰাজ্য চৰকাৰৰ মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধানে যুটীয়াভাৱে এক সংবাদমেল যোগে তেওঁলোকে কিছু কোভিড নিয়ন্ত্ৰণৰ বাবে কিছু গাইডলাইন প্ৰস্তুত কৰিছিলে আৰু এই নিৰ্দেশাৱলী অনুসৰি সন্ধিয়া 6 বজাৰ লগে লগে গুৱাহাটী মহানগৰী বা সমগ্ৰ ৰাজ্যৰে যিসমূহ দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান আছে সকলোসমূহ বন্ধৰ আহ্বান জনাইছিলে আৰু এই আহ্বানক ইতিমধ্যে সঁহাৰি জনাই গুৱাহাটী মহানগৰীৰ প্ৰায়বোৰ ব্যৱসায়িক প্ৰতিষ্ঠান দোকান পোহাৰ শ্বপিং মল সকলো বন্ধ ৰখা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত আমি ABC উপস্থিত আছোঁ কেমেৰাপাৰ্চন বিনীত অধিকাৰী আছে বিনীত অধিকাৰীয়ে দেখুৱাব ABC পৰিৱেশ ইয়াৰ ৰাজপথৰ দুই কাষে যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান বা ডাঙৰ ডাঙৰ শ্বপিং মল আছিলে এই সমগ্ৰ শ্বপিং মল বা দোকান পোহাৰসমূহ সন্ধিয়া 6 বজাৰ লগে লগে বন্ধ কৰি দিয়া হৈছিলে আৰু আমি ঘূৰিছোঁ গুৱাহাটী মহানগৰীৰ ফাঁচী বজাৰ পল্টন বজাৰ বেলতলা গণেশগুৰি সকলো অঞ্চলতে ইতিমধ্যে ইয়াৰ প্ৰভাৱ সম্পূৰ্ণৰূপে পৰিছে আৰু এক কথাত ক'বলৈ গ'লে বিগত বৰ্ষতো এনে সময়ছোৱাত এনে এই ভৰপূৰ সময়ত আচলতে কোভিড মহামাৰীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল আৰু তেতিয়াও এনেধৰণৰ এক পৰিৱেশৰ সূচনা হৈছিল আৰু এইবাৰো 2021 বৰ্ষতো ইতিমধ্যে এনেধৰণৰ এক যি আংশিক প্ৰায় আংশিক লকডাউনৰ সূচনা হোৱা দেখিবলৈ পোৱা গৈছে কেৱল কোভিড
আক্রান্ত রোগীর সংখ্যা বৃদ্ধি হওয়ার পরিপ্রেক্ষিততে আসলে সরকারে এনে ধরনের পদক্ষেপ গ্রহণ করবল হয়েছে। আর আজি কিছু সময় পূর্বে দেশের প্রধানমন্ত্রী সংবাদ মাধ্যম বা